नमस्कार बंधु बान्धवी सकल, मैं एटा नतुन रेसिपी लो आपनाकर माजलो आहिछु। रेसिपी तो होइसे आजि भातकेला आलू लगत पडिर सब्जी, रुटी लगत खाबर बाबे एरे बिलाही दि आपनके बनाय खाय साय कबो केनेको पाइसे। एया एया मा बनाबोला आरम्भ कइसे आमी रुटी लगत खाम। एया आटा मारि थैछु, एया पनीर, भातकेला आलू आरो एया बिलाही, एया पियाज हय आरो आनफाले मय आदा नहरुखिनि इयात पिसि राखिछु। এটা জলকীয়া দিছোঁ কাৰণ আমাৰ জ্বলা বেছি খোৱাত নপৰে, সেইবাবে এইদৰে আপোনালোকে বনাই খাই জনাবচোন কেনেকুৱা পালে। আনফালে মই কেৰাহীটো গৰমালোঁ, ইয়াত মই এতিয়া দিম এয়া পিঁয়াজখিনি। পিঁয়াজখিনি এইদৰে আপোনালোকে ভাজি ল'ব, লগতে এটা মই গোটা জলকীয়া দিছোঁ। ইয়াত মই বেছি মছলা প্ৰয়োগ নকৰোঁ কাৰণ মছলাটো ইমান ভাল নহয়, আমি মছলাটো বেছি নাখাওঁ কাৰণ অকল নহৰু আদা দিম। ইয়াত সেইদৰে বনাম, এইখিনি ইয়াত মই ভাজি ৰাখিম পিঁয়াজখিনি অলপ ৰঙা হোৱালৈকে। আনফালে মোৰ পিঁয়াজখিনি ভজা হৈ গৈছে, তাত এতিয়া মই কাটি ৰখা ভাতকেৰেলা আৰু আলুখিনি দি ভাজিম ভালদৰে। অকণ গ্ৰেভি টাইপত বনাম কাৰণ ইয়াত বিলাহী দিয়া হ'ব। এইদৰে ফ্ৰাই কৰি ল'ব আপোনালোকে। ইয়াত মই হালধি এতিয়াই নিদিওঁ, হালধি দিলে ফ্ৰাই কৰাখিনি কাৰণ ধৰি যায়, সেইবাবে মই ইয়াত অলপ প্ৰয়োজন অনুসৰি নিমখ দিম। এয়া মই ইয়াত নিমখ দিছোঁ প্ৰয়োজন অনুসৰি। হালধিটো অলপ দেৰিকৈ দিম কাৰণ মই এইখিনি ফ্ৰাই কৰি লওঁ অলপ। ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে এইদৰে বনাই খাই কেনেকুৱা পালে কমেণ্টত জনাব বুলি আশা কৰিলোঁ। বহুত চিম্পল হয় এই ৰেচিপিটো, বেছি বস্তু যোগাৰ কৰিবও প্ৰয়োজন নাই কাৰণ বাদাম দিও সোৱাদ পৰে, পনীৰ মটৰ দিও সোৱাদ পৰে। এইদৰে আপোনালোকে ভাতকেৰেলাৰ লগত বনাই খাব, আলুৰ লগত ফ্ৰাই কৰি, লগতে বিলাহী দি। এইফালে মই ফ্ৰাই কৰি থকা পাচলিখিনি অলপ মই ঢাকোন দি দিম কাৰণ সিজাত অলপ সহায় কৰিব। আপোনালোকে জ্বলা প্ৰয়োজন অনুসৰি দিব কাৰণ আমাৰ ঘৰত জ্বলা কম খায়, মই ক'লোৱেই, সেইকাৰণে মই এটা দিছোঁ, মাৰ কাৰণে দিগদাৰ হয়। এয়া অলপ ঢাকি পেলাই মই গেছটো কমাই পেলাই এইদৰে সিজাই ৰাখিম। মোৰ বনাই থকা হৈছে আৰু, বেছি সময় নাই। এইফালে অকণমান মাৰ কাৰণে ভাত উঠাই দিছোঁ কাৰণ বয়সীয়াল মানুহ ৰুটি খোৱাত অকণমান দিগদাৰ পায় কাৰণ মায়ে যদি আবেলি ভাত খোৱা হয় তেতিয়া ৰাতি ৰুটি দিওঁ। আবেলি আজি ৰুটি খালে, সেইবাবে মই এতিয়া মাক ভাত অকণমানকৈ মাৰ কাৰণে সিজাইছোঁ, আমাৰ দুজনৰ বাবে ৰুটিকে হ'ব। এয়া এতিয়া মই এইখিনি অলপ ফ্ৰাই হ'বৰ কাৰণে এনেকৈ ৰাখি দিম। এয়া মই আলু আৰু ভাতকেৰেলাখিনি ফ্ৰাই কৰা হৈ গৈছে। ইয়াত মই খুন্দি ৰখা নহৰু আৰু আদাখিনি এয়া মই পেষ্ট কৰি এইদৰে দি দিছোঁ। অলপ নহৰু আৰু আদা দিও অলপ ভাজিব কাৰণ নহৰু চেণ্টটো অকণমান কমিব দিব। কাৰণ কিনা পাঁচফোৰণ পেকেট মছলা মই ইউজ নকৰোঁ, সেইকাৰণে মই নহৰু আদা দিছোঁ। লগতে হ'ব সময়ত মই এইটো ইমলি টি ইয়াৰ অকণমান দি দিম। এইটো আপোনালোকে আনি দিবচোন, এনেকৈ পনীৰ হওক বা আন কিবা চব্জি হওক, চব চব্জিত এইটো নিমিলে, এইদৰে দি পেলাই খাই চাবচোন কিমান ভাল লাগে। এইটো দিব সময়ত মই আপোনালোকক দেখাম, হ'ব সময়ত দিলেই হয়। লগত মই অলপ মিঠিপাত এইটো মছলাটো আছে সেয়া দিম। এইখিনি মই ভজা হৈছে আৰু, ইয়াত এতিয়া মই দিম বিলাহীখিনি। বিলাহীখিনি এইদৰে দি দিব আলু আৰু ভাতকেৰেলাখিনি ভাজি হোৱাৰ পিছত। এয়া মই বিলাহীখিনি দি এতিয়া অলপ দেৰি ভাজি, পনীৰখিনি আপোনালোকে ভাজিও দিব পাৰে, নাভাজাকৈও দিব পাৰে, মই ভাজি নিদিওঁ, ফ্ৰাই কৰি দিব পাৰিব। মই এইখিনি অলপ গ্ৰেভি টাইপ হ'লেও মই পনীৰখিনি দি দিম। হালধি ইয়াত মই দিয়া নাই, হালধি আৰু অলপ পিছতহে দিম। মই এই বিলাহীখিনি সিজিব দিম, তাৰ পাছত দিম।
এতিয়া মই বিলাহীখিনি সিজিবৰ বাবে অকমান ঢাকন মাৰি দিম। হেয়া গেছটো কমাই দিম। এফালে মই ভাজাখিনি হল, বিলাহীখিনি সিজিছে লাহে লাহে। ইয়াত এতিয়া মই প্ৰয়োজন অনুসৰি অলপ হালধি দিম, দি পেলাই অকণমান লৰাই ল'ম ইয়াত ভালদৰে, কাৰণ মই এইটো গ্ৰেভি টাইপ বনাম, ৰুটিৰ লগত খোৱা হ'ব। বাকী দালি চব্জিটো চবেই বনায়, সেইটো কাৰণে ইমানখিনি দেখুওৱা নাই এতিয়া মই, সেইকাৰণে অকল এই পনীৰ ভাতকেৰেলা আলু বনোৱাটোহে আপোনালোকক দেখাইছোঁ, কাৰণ এইদৰে আপোনালোকে বনাই খাই চাব পাৰিব। কালাৰটো বহুত ধুনীয়া উঠিছে। ইয়াত এতিয়া মই দি দিম পনীৰখিনি। এয়া মই পনীৰখিনি দি দিছোঁ, পনীৰখিনি অলপ ৰাখি দিলোঁ কাৰণ আমি মানুহ খাবৰ বাবে পাঁচজনহে, বাকী ভতিজাকেইটা আজি বেলেগত থাকিবৰ বাবে গ'ল, সেইকাৰণে সিহঁতৰ কাৰণে ৰাখি থৈছোঁ, বনাই নথওঁ, তেনেকৈয়ে ফ্ৰিজত থৈ দিম, কাইলৈ বনাই সিহঁতক খোৱাম। এয়া আমি পাঁচজনৰ কাৰণে এইখিনি বনাইছোঁ। এইদৰে পনীৰখিনি দিও আপোনালোকে ভাজি ল'ব অলপ, কাৰণ ইয়াত নিমখটো লাগিব দিব, তাৰ পানী দি অলপ সিজাব। এয়া মই প্ৰয়োজন অনুসৰি পানীখিনি দি দিছোঁ, এয়া অলপ উতলিব দিম, উতলি হোৱাৰ পিছত মই এইখিনি খাব হৈ যাব। এয়া ইয়াত মই মছলাখিনি দি দিছোঁ অলপ, এইখিনি মছলা ইমান দিগদাৰ নকৰে। ইয়াত মই পিছত মিঠি মছলাটো দিম, আপোনালোকে চাব যিটো শুকুৱাই ৰাখে। ইয়াত হ'ব সময়ত মই ইয়াত মিঠি মছলাখিনি দি দিলোঁ, এয়া দেখিছেনে পাত পাত হৈ আছে, হ'ব সময়ত আপোনালোকে এইদৰে দিব। আজিলৈ মই ভিডিঅ'টো সামৰিছোঁ, আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। নমস্কাৰ।